দেৱপ্ৰতিম দাৰ জন্মদিন। হ্যাপি বার্থডে বলো। থ্যাংক ইউ। নিজের ওনার আমার দাদাই মতো গিফট দিলা, থ্যাংক ইউ। হিয়ার বাহির করে হোয়ানা খুরেরে দিয়ানা প্রেরণা হিয়ারে খাবতির ওকে তো welcome back guys, নমস্কাৰ দেৱপ্ৰতিম ব্লগ চেনেলৰ নতুন ধমাকা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আমাৰ ঘৰ। তো গাইজ বহুত দিন ভিডিঅ' দিয়া নাই, তো বহুতে মোক সুধিছিল কিয় দিয়া নাই ভিডিঅ'। তো বেলেগো কথা নাই গাইজ, মানে মোৰ যিহেতু চলি আছে এক্সাম আৰু টেষ্ট পৰীক্ষা চলি আছে, আজিৰ পৰা আৰম্ভ থাকক। আৰু আজি মোৰ বাৰ্থডে, তো থামনেল চাই আপোনালোকে গম পাইছে যে 20 ডিচেম্বৰ মোৰ বাৰ্থডে। আৰু মই ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ মাত্ৰ, কোনোবা আহি গ'ল আমাৰ মাইনাৰ এটা বহুত দিনৰ মূৰত। তো তাতে কৰি আছে আমাৰ কি ইঞ্জিনিয়াৰিং না, ইঞ্জিনিয়াৰিং। তো এই ককাজৰ থকা আজি বাৰ্থডে বুলি ককাজৰ পৰা আহিছে। আবার মই বাৰ্থডে ইউটিউব চেনেলটো আৰম্ভ কৰিছিলোঁ আৰু আজি নেক্সট বাৰ্থডে যাব, তো চবেই উইচ কৰিছিলে আপোনাক দেখছি। ফ্ৰম মুম্বাই। তো আজি মোৰ ভাই দেৱপ্ৰতিম ভাইৰ মানে জন্মদিন, তো তাক জন্মদিনত বহুত বহুত শুভেচ্ছা দিলোঁ। আৰু আপোনালোকে তাক চেনেলটো ছাবস্ক্ৰাইব কৰি চাই থাকিব আৰু জন্মদিনৰ পাৰ্টটো ঘৰত যাই সকলোৰে এখন চিনাকি মোক দেৱপ্ৰতিম ব্লগছ, আজি তাৰ জন্মদিন হয়। চ' ফাৰ্ষ্ট অফ অল মেনি এভিডেন্স অফ দ্য ডে। যেনেকৈ তুমি গ্ৰ' কৰিলা ইউটিউবত ইমান কম সময়তে তোমাক যেনেকৈ আগবাঢ়ি ল'লে অসমৰ ৰাইজে, আশা কৰোঁ আগন্তুক বছৰকেইটাত জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু লগৰ যিহেতুকে নিজৰ ভাইটি নাই, মোৰ ভাইটিৰ দৰে লাগে। আৰু ভাইটি দেখিবলৈ ইমানেই ধুনীয়া যে তাক সকলোৱে ভাইটি, বন্ধু, দাদা হিচাপে সকলোৱে বিচাৰিব। এইবাৰ চবে ইউজ কৰিছে, এইবাৰ সেইটো নেদেখং। আৰু তেল চেল ইউজ কৰিছে গাইজ এই মাত্ৰ অলপ আগতে। নমস্কাৰ, মই কৰণ তেলচুৰা আৰু আজি হ'ল 20 নৱেম্বৰ আৰু আজি দেৱপ্ৰতিম দাৰ জন্মদিন। দেৱপ্ৰতিম দালৈ বহুত বহুত শুভেচ্ছা থাকিল জন্মদিনৰ। আৰু দেৱপ্ৰতিম দাৰ এটা চেনেল আছে, ইউটিউব চেনেল। আপোনালোকে যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব, তেতিয়াহে নতুন নতুন ভিডিঅ'বোৰ চাব পাৰিব। বাই। তো থেংক ইউ ছ' মাছ চবকে, ইনষ্টাগ্ৰাম, ফেচবুক, হোৱাটছআপ য'ত মানে যোনে ইউজ কৰিছে চবকে বহুত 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 থেংক ইউ। চবকে ৰিপ্লাই দিব পৰা নাই, কাৰণ কলেজ ইফালে এই মাত্ৰ পৰীক্ষা দি আহি পালোঁ ঘৰ। তো পৰীক্ষা চলিছে, গতিকে বাৰ্থডে পাতিম বুলি ভাবাই নাছিলোঁ একদম। কিন্তু হ'লেও এনেই অলপ যোগাৰ কৰিছোঁ আৰু। কিন্তু কাকো মাতাও নে গাইছে, সেইটো কিন্তু কথা। লগৰ কোনোবাই আহে নাই মই নিজে চাম আজি, মানে কাকো মাতা নাই, কিন্তু লগ বুলি ভাবি নিশ্চয় আহিব। তো কোনোবাই আহে চাম। মোৰ তিনিটা এনে লগত বিৰাট ধৰা বান্ধা লগ আছে, তাহোঁ তিনিটা আহে চাম আজি। যদি নাহে আৰু সেই আৰু যদি আহেতো আহিলাকে। আৰু এইফালে আজি আমাৰ ফাৰ্ষ্ট মেহমান ডাঙৰ তেনে মোক বস্তু আনছি। কি আনছা এইটো? তোকে আনছো এতে। কি মোকে আনছা হে? তোকে আনছো এতে ভৰে। তইয়ে এটো। মই এইটো তইয়ে। চাউণ্ড ৰ'ব গাইজ, কি আছে এতে? আহা গণেশ বাবা। তই ভগৱানৰ হাৰিত বাইদে এনে ঝেমেলাকে কৰা গৈছি। গম পাইছোঁ, গম কোনোবা আৰু মেচিক জেংগে গুণমণি কি কৈছিল লাটুমণি মেধে কৰি হাহাকাৰ লগৈছিল। তো কৰে গণেশ ভৈয়া বুলি কয় জপৰ তো গাইজ ইটাকলৈকে কায়ো অহা নাই। তো ঠকিছোঁ কিবা তুমি মানে চবকে গাজি দিলোঁ ঘৰে ঘৰে মই। তো নাই নাই মানে বুজি কৈছোঁ লগৰ কোনোবা আহিব পাৰে, কায়ো অহা নাই। গতিকে এতিয়া কায়ো যিহেতু নাহে, মই ভাতকেইটা খাই ল'মগৈ আগতে। তো কণী, মাংস, ফাটিবেলা আৰু মাৰি দিব অলপ গাইজ। এই এনে মইতো মাংস নাখাওঁ। নহয় মই মাংস নাখাওঁ। নাখাওঁ কণীটো মই নাখাওঁ দে, ভাই কণীটো নিয়ে। মই আপোনালোকক তেতিয়া কৈছিলোঁ আৰু ভাবছিলোঁ সঁচাকৈ আহোঁ তিনিটা আহিব। চাউল তিনিটা আহিছে। দিবাংকু, মিন্ময়, নমস্কাৰ। হেপী বাৰ্থডে কওঁ। তো গাইজ খাওঁ কাম চেছ। এতিয়া অলপমান লাহে লাহে মানে কি হয় চাইছোঁ, অলপমান কিবা কৰিব লাগিব। এইফালে মিন্ময় মই ওলাই আহিছোঁ অলপমান। গোটেইকেইটা আহিছে মাছত। ক'ত যাইছোঁ মিন্ময়? মানে ক'ত যাম মানে গাইজ, হোষ্টেলত যিকেইটা আমাৰ লগৰ আছে তাহাক মানে আহিবা নাই জানা, সেইকাৰণে তাৰ হোষ্টেলত কিবা দিব লাগিব না মিন্ময়? বেয়া কথা না? আমাৰ নাৰেশ্যনৰ কাৰণে বেয়া। বোলা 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 হেপী বাৰ্থডে নকওঁ। হেপী বাৰ্থডে টু দেৱপ্ৰতিম মি। তো গাইজ মই বাহুবলী দলৰে ইনিবা ডিজে গাইছিলোঁ। আৰু ডিজে অনাৰ আমাৰ দাদাই মোক গিফ্ট দিলাক, তো থেংক ইউ দাদা। এইটো দাদাৰ মানে যেতিয়া ময়ো আচনৰ পৰা নিছোঁ, এতিয়া ভিডিঅ' বনাইছিলোঁ। আৰু এইটো ফটোটো একদম, এইটো ফটো মোৰ সিহঁতো আছে, মানে গেলাৰীটো আছে পূৰা ফটো ছেভ কৰি থৈছিলোঁ। এইটো ৱাল বনাই চাব লাগিব। তই কি দিছা মোক? তো গাইজ বাৰ্থডে বুলিবা দিনততো সেনেকৈ চবখিনি কৰি মিন্ময় মই আমি গোটেইকেইটা ওলাই আহিছিলোঁ। কিন্তু মাজতে অনিমেছে আমাক গোটেইকেইটাক ডিজেত থৈ অনিমেছ, মিন্ময়, মাধুৰ্য তাহোঁ মানে ক'ৰবাত গৈছিল। ক'ত গৈছিল তাহোঁ? গৈছিল। তো আহোঁ মই কৈছোঁ ফটোষ্টেট কৰিব গৈছে। সেইটো গম পাইছোঁ আমাক কিবা ছাৰপ্ৰাইজ দিব গম পাইছোঁ, হয় না নহয়? কওঁ ফটোষ্টেট কৰিব চাওঁ এতিয়া যাই কিনে গম পাম না। মই এতিয়া নাহোঁ ক্ৰিকেট মাতছি, তো ক্ৰিকেট লৈ যাওঁ। ক্ৰিকেট কি হৈ আছে কিবা এটা হ'ব জানো, কাৰণ ফটোষ্টেট আছে তাতে। তো গাইজ আহি পালোঁ কেক আৰু পাছে দি আহিছোঁ এই এখন ৰজাই দি। চাওঁ কিবা কৰিছি না তাতে। Thank you. লাইটাৰ নাই না, লাইটাৰ লৈছোঁ। আমি
তো থেংক ইউ ছ' মাছ ভাইহাত ইমানখিনি কৰাৰ কাৰণে মোৰ কাৰণে মই নহয় বেলেগ কি ক'ম জাষ্ট এটাই কথা ক'ম যে ভগৱান এছা দোস্ত সবকো দে यार কাদু চকুৰে আঁচুতীয়া বাটেৰে শুকুলাই জাকদাৰ নামে মই চমকো কপাহী চাদৰৰ সেমেকা আচলখনে মাতে আউসীত জোনাককে মই চমকো গহনত তোমাৰে ছবিতে আবিৰ খানো গানতে তুমি অংকিতা দুচকুত তোমাক আঁকো উশাহৰে গহনত তোমাৰে গাইজ কেকেৰ পৰা আহি গ'লো খাই লৈ মানে খাই লৈ আমি গাইজ সেইটো বম জমা নিছে কেকেত গৈছো আমি তাকে নাখালো কেক চেক কাটছো গিফ্ট লৈছো লৈ গুচি আহিছো আৰু দিবাং মোক স্পেচিয়েল কাপটো দিবক ধন্যবাদ কাপটো বলিছো এতিয়া আহিছো ধুবৰা দোকানত ধুবৰা কেনা হা কিয় বাৰ্থডে তোমাৰ নাম দিলাই আজি নহয় ধুবৰা পৰীক্ষাৰ কাৰণে হয় পাতনি মই আজি ভিডিঅ'টো মানিছিলো মই প্ৰথমতে কৈছো যে কাবে আহে না চাম আজি কাকো নামটো মাতা নাই কোনোবা লগত আহে না চাম হৈ আহোঁ কিন্তু আহি গ'লছি আৰু কি হৈছে মানে গমটো পাই বাইদেউ বুলি কিন্তু আহে নাই নাচালো আইচিও তাকৈ মোক ধুবৰা সি কৈছে এই কেকেৰ পৰা কেকেৰ তলত ফটো চকত বান্ধি চিং যাব তই ডিজেত থাক ডিজেত আছো যাই কিনে চাওঁ যে কেক চেক লৈ ৰখি আছে এয়ে মৰম এনে লাগে বন্ধুত্ব হলে সঁচাই বন্ধুত্ব লাগে কিন্তু আৰু বেছি দিন নাই আহোঁ যাবই ইয়াৰ ঘৰ বহৰিত ইয়াৰ ঘৰ হ'ল মানিকপুৰত হোষ্টেলত আছিল না এতিয়াতো ফাইনেলি হ'ল ইয়াৰ পৰা ওচৰত লগ পাই থাকিম গোটেই লগ পাই থাকিম টেনশ্যন নাই বাকী আজি কেনে হ'ল বাৰ্থডে পাৰ্টি আজি পৰা দিনটো বঢ়িয়া একদম বঢ়িয়া কলেজ গ'লে চবে হেপী বাৰ্থডে দিছি তোমাৰ ড্ৰেছটো আজি মজা লাগি আছে এই কাপোৰযোৰ ধুবৰত তাৰপৰা নিছিলো কালি আৰু বাৰ্থডে দুটাই দিছে কালি বাৰ্থডে গিফ্ট দিছিল নেকি বাৰ্থডে দিছে মই আছো দেউতাক এনে আনা নাই তুমি এনে নহয় বাৰ্থডে গিফ্ট দে ধুবৰা আছো ভালে বঢ়িয়া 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 যাওঁ এতিয়া ক'ত যাবা এতিয়া এতিয়া ঘৰত যাওঁ ঘৰত যাই আৰু কিবা হয় পাৰ্টিটো কেতিয়া পাৰ্টি পেণ্ডিং বাজি দিম কালি হ'ব কালি পৰহি কি দিম আৰু আচ্ছা কোনো কথা নাই একদম তো গাইজ আহি পালো ঘৰ তো খাই লৈ ধুবৰৰ দোকানত যাই চব কৰি আজি দিনটো বোলে মায়ো আছে কিবা কবি হেপী বাৰ্থডে বোলো থেংক ইউ তো এইফালে অনিমেশ্বৰ মিনময় মোক লাগে আৰু কিবা আছে আজি দিনটো বস্তুৱে দি আছে মোক গাইজ আনবক্সিং কৰ গাইজ ইখান ফটো নহয় ইখান এখন ইমোচন সঁচাই কৈছো আৰু এইফালে দীপাংকক স্পেচিয়েল থেংকছ ভাই কাপটো সদায় মনত থাকো মানে এনেহেন সেই কাপ বহুতে চাহ খোৱা কাপ বহুত থাকে মানে লগটো বহুত আছে মোৰ পাঠশালাখনত লগে লগ কিন্তু আহোঁ দিনতে সদায় ঘৰত আহি থকা বা দীপাংকু মিনময় আমি একালে পঢ়িছিলোঁ একালে খাব গৈছিলোঁ ফুৰিব গৈছিলোঁ তো এদিনটো লগ বেলেগ আৰু ডাঙৰ বহি আছে কি কিবা হ'ব না এতিয়া য'ত এতিয়া আৰু খোৱাব যাম এতিয়া আৰু খাব চাম গেছ কেকে আজি খাই আজি পঢ়া যোৱা নহয় আৰু বাৰ্থডে একদিন আহে পৰীক্ষা আহি থাকোঁ পৰীক্ষা আহি থাকোঁ আহিলি আৰু আমি গোটেইকাৰে যাওঁ আৰু কিবা আৰু খাই আহোঁ মানে দিপৰা খাই আহোঁ জমা নাই এতিয়া অলপমান কেকেট তেতিয়া কেকটো কাটি গুচি আহিছিলোঁ মিমিয়া পায়স খাই আছে এইফালে তো গোলা চকেৰে যাওঁ আৰু ইটাৰ ভিতৰত যাব নাম গাইজ আৰু কালি ভিডিঅ'টো শেষ কৰিম দিয়ক তো গাইজ আজি হ'ল 23 তাৰিখ তো 20 তাৰিখে বাঢ়ি যায় কিনে 3 দিন গেল গাইজ তো আজি এই ভিডিঅ'টো মই এডিট কৰি কিনে দিম তো মানে কি আছিল কেছটো ভিডিঅ'টো আৰম্ভ হওঁতে কৈছোঁৱে গাইজ যিহেতু পৰীক্ষা চলিছে এইফালে ঘৰতে বোলতে বহি আছোঁ মই মানে চব উল্টা পাল্টা চিজিল ভেজিল নাই গাইজ কাৰণ ইফালে মাইকটো লগোৱা আছে দেখছি এটা নতুন প্ৰজেক্টত কাম চলি আছে গাইজ তো অতি শীঘ্ৰে মানে অতি সোনকালে আহি আছে জানুৱাৰী মাহত তো মানে আকৌ ডাঙৰ বস্তু নাই যেনেকৈ ক'ব লাগে তো হ'লেও কিবা এটা সেই আৰু সেই বহুতে কৈছিলোঁ মই আগত লগ এটাত আগৰ ভিডিঅ'ত কৈছিলোঁ বহুত আগৰ তো সেই বস্তুটো মই তালৈ দিয়াই নাই বিকজ মোৰ যিটো পেনড্ৰাইভত আছিল ভিডিঅ'টো এই পেনড্ৰাইভটো এই শনি লগা পেনড্ৰাইভটো ঘূৰাইছিল গাইজ তো বিচাৰি পাইছোঁ ফাইনেলি নহ'লে নতুনকৈ কৰিব লগা গোটেইখন তো এতিয়া সেইটো আহি আছে জানুৱাৰীত তো ৱেইট কৰি থাকক গাইজ তাতে কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক ছাবস্ক্ৰাইব হয় গেম আজি মই প্ৰথম চেল্ফি কেমেৰা ভিডিঅ' কৰিছোঁ বহুত দিনৰ মূৰত গাইজ তো সেই কি বুলি কয় আৰু চবকে বহুত বহুত থেংক ইউ বাৰ্থডেটো ইমান স্পেচিয়েল কৰি দিলাৰ কাৰণে আৰু এনেকৈ সদায় বাৰ্থডে আহিলে কি ভাল লাগিলে হয় গাইজ কিন্তু নাহে না সেয়াই সেই দিয়ক আকৌ লগত ভিডিঅ' সৈতে আজিলৈ বাই বাই টাটা জয় অসম আৰু মোৰ যদি কথা আছে দেন ইনষ্টাগ্ৰামত মেছেজ কৰে গাইজ বিন্দাছ দেৱপ্ৰতিম ভূঞা বুলি আছে দেৱপ্ৰতিম নামটোতো আছে তলত আৰু ভূঞাটো লিখি দিওঁ PHOIN ইনষ্টাগ্ৰামত পাই যাব মেছেজ দিব কথা পাতিম বিন্দাছ বাই বাই